এনআরসি নামত সেই মানুষখিনি এটা ভয় সংকাত ভুগিছিল সেই সময়ত ইউডিএফে কি করলে পরিষ্কারভাবে করলে হল মানুষে জানে নয় 48 লাখ মহিলা পঞ্চায়েতের সেক্রেটারি সার্টিফিকেটের কারণে যেতিয়া সুপ্রিম কোর্টত কেস হয়েছিল সেই সময়ত আমার রোল কি মূল রোল কি সেই কথাবিলাক রাইজে জানে কেনেকৈ চারিগৰাকী বিথিকা মারাক বুলি এগৰাকী গারু সম্প্রদায়ের লোক এগৰাকী রাভা চারিগৰাকী চারিজন মানুহক নি কেনেকৈ সুপ্রিম কোর্টত কেস করায় নিশ্চিত বিপদৰ পৰা মানুহখিনি রক্ষা পৰিছে সেই কথাখিনি ভালকৈ রাইজে জানে গতিকে আপোনালোকে আপোনালোকে মোক নালাগে বদরুদ্দিন আজমল ডাঙরিয়ায় প্রথম দিনা আপোনালোকৰ টিভিত দেখিলোঁ মোৰ কথা ভাই ককাই মোক ভাল বুলি কৈছে আর যেতিয়াই মোৰ নামটো উচ্চারণ করলে যেতিয়া মোৰ নামটো আপোনাৰ ঘোষণা করলে সেইদিনা কৈছে তেওঁ বোলে বাঘ মই বোলে ছাগলী মই ছাগলী তেওঁৰ বোলে আমাৰ এই দাঁতেৰে নহ'ব তেওঁ সেইকাৰণে লণ্ডনৰ পৰা দাঁত লগাব লাগিব কেতিয়া লণ্ডনত যাব কেতিয়া আহিব কেতিয়া দাঁত লগাব তাৰমানে এইকেইটা দাঁতেৰে যে নহ'ব সেইটো স্বীকাৰেই কৰিলে গতিকে তেওঁলোকেহে কৈছে এই কথাবিলাক কেতিয়া কয় যদি আপোনাৰ এনেধৰণৰ কথাবিলাক কয় তাৰমানে আপোনাৰ কোনো মূল্যবোধৰ কথা বতৰা নাই আজি তেওঁ কৈ আছে মুছলমান মানুহবিলাকৰ ডেকা ল'ৰাবিলাকে ছোৱালী দেখাৰ লগে লগে ছোৱালীবিলাক মতা ল'ৰাবিলাকৰ গাটো গৰম হৈ যায় সেই কথাবিলাক তাত গৈ পাইছে নহয় মানুহে দুখ কৰিছে চুৰি ডকাইতি বোলে মুছলমান মানুহে কৰে চুৰি ডকাইত যোনে কৰে সিয়ে কৰে কমিউনিটিটোক দোষাৰোপ কৰিছে এই কথা বতৰাবিলাকে এতিয়া ভোটৰ আকাৰ লৈছে সেইকাৰণে মই কৈছিলোঁ অন্য কথা বাদ দিয়ক এই 51-71 বেছিক কথা যে আপোনাৰ যে হাহাকাৰ লাগিছিলে ভিত্তিবছৰ কি হ'ব সেই সময়ত বদরুদ্দিন আজমল ডাঙৰীয়াই যে কৈ আছে ৰকিবুল হুছেইনে একো নকৰিলে সেই সময়ত তেওঁলোকে তাত কি কৰিলে আৰু আমি কি কৰিলোঁ কওক এতিয়াও অনলাইন আপোনাৰ কি হৈছিলে আপোনাৰ সুপ্ৰিম কোৰ্টত এতিয়াও দেখ চাব গতিকে এই কথাবিলাক যে ফাঁকি ফুকা তেওঁলোকে যে প্ৰতাৰণা কৰি দিয়ে এইকেইটা দিন আৰু যে হিমন্ত বিশ্ব শৰ্মাৰ লগত যিটো দহৰম মহৰম ধৰা পৰিছে সেই কথাবিলাকৰ কাৰণে আজি তেওঁলোকক ৰাইজে প্ৰত্যাখ্যান কৰিব সেইকাৰণে আজি আপোনালোকক আহি কৰিছে মই কি কৰিছোঁ কি নাই কৰা ডুবৰিপাখী ৰাইজে জানে আৰু সেইকাৰণে যোৱাৰ লগে লগে আঁকোৱালি লৈছে আৰু সকলোৱে কৈছে যে আপুনি ইয়াত আহিছে সমীক্ষা মোক কিয় তাত দিছে নো প্ৰাৰ্থী সেইটো কথাই আপোনালোকে সুধিব সমীক্ষাই কৈছে যে 68% আজি কংগ্ৰেছৰ প্ৰাৰ্থী আপোনাৰ বিজয়ী হ'ব 38% আপোনাৰ 32% বদরুদ্দিন আজমল ডাঙৰীয়াৰ ফালে আছে গতিকে এই কথা বতৰাবিলাকৰ কাৰণেই আজি তেওঁলোক শংকিত হৈছে শংকিত হৈ অসংলগ্ন কথা বতৰা কৈছে বাঘ ভালুক এইবিলাক কথা বতৰা কৈছে কিন্তু এনআৰচিত কি কৰিলে উত্তৰ নিদিয়ে বাকী কথাবিলাকত কি উত্তৰ নিদিয়ে তেওঁলোকে কেনেকৈ তাত কাৰবালা বুলি এখন আপোনাৰ ৰাইজে চান্দা লৈ পেলাই তোলা এখন আপোনাৰ মাদ্ৰাছা আছিল কেনেকৈ তেওঁ পিতেকৰ নামত লৈ গ'ল সেই কথাবিলাক আজি ৰাইজৰ ইয়াত গুৱাহাটীত নহয় গোৱালপাৰা কওক ধুবুৰী কওক বঙাইগাঁও কওক মানকাছাৰ কওক আপোনাৰ বৰপেটা কওক এই কথাবিলাকবিলাকে আজি প্ৰশ্ন আহিছে আৰু এইটো ভোটৰ আশাৰ লৈছে।